তাৰ পাৰ্চেণ্টেজটো কিন্তু ধুনীয়া আছিল আৰু পিছত ভাবিলে যে ঘৰৰ পৰা কৈছিলে আৰু পঢ়িবৰ কাৰণে পিছত তাৰ মানে নিজৰ এটা এক্সট্ৰা মানে কি নিজৰ এটা কিবা বিজনেছ এটা মানে কি চাকৰি কৰা মানে ইমান তাৰ মানে নিজৰ বিজনেছত ছেটিছফেকশ্যন আছে নহয় জানো আৰু নামটোৱে খুব ধুনীয়া আকৰ্ষণ কৰে মই বেলেগ বেলেগ জেগাত আৰু দিম বুলি ভাবিছোঁ মানে ব্ৰাঞ্চ গ্ৰেজুৱেট বন্ধু এটা ধুনীয়া আকৰ্ষণীয় নাম আকৰ্ষণ কৰিব আপোনাকো একাপ চাহ আৰু এটা লগত চিঙৰা বা এটা পেটিছ ভাল নম্বৰ লৈ সুখ্যাতিৰে গ্ৰেজুৱেশ্যন কৰি চাকৰিৰ পিছত দৌৰিব নোখুজিলে হীৰকজ্যোতিয়ে আগৰ পৰা ইচ্ছা নতুনকৈ কিবা এটা কৰাৰ আৰু দুজনক সংস্থাপন দিয়া আৰম্ভ কৰিলে এখন চাহৰ দোকান নাম দিলে গ্ৰেজুৱেট বন্ধু বৰ্তমান তেজপুৰত 2খন বিশ্বনাথত এখন আৰু ভৱিষ্যতে সমগ্ৰ অসমত বিস্তাৰ কৰাৰ লক্ষ্যৰ মন হীৰকজ্যোতিৰ অসমৰ চাহ সমগ্ৰ পৃথিৱীতেই সমাদৃত আৰু এই চাহকেই বিভিন্ন সোৱাদেৰে গ্ৰাহকলৈ আগবঢ়াই দিছে হীৰকজ্যোতিয়ে আৰু উপাৰ্জনৰ লগতে সংস্থাপন দিছে 4-5জন লোকক আহক অলপ কিছু কথা পাতোঁ তেখেতৰ পৰিকল্পনাৰ বিষয়ে গ্ৰেজুৱেট বন্ধুত আহিলোঁ চাহ একাপ খালোঁ খুব ধুনীয়া যিটো নেকি আপোনালোকৰ যিটো কি মাটকা মছলা টি ন এইখন আপোনাৰ গ্ৰেজুৱেট বন্ধুৰ আমাৰ মেনু হয় এতিয়া আপোনাৰ কাটিং টিত আছে মানে 10 টকা মাটকা মছলা টি 20 টকা আৰু 30 টকাটো কিহৰ 30 টকাটো আপোনাৰ অলপমান ডাঙৰ কাপটোৰ ডাঙৰ তন্দুৰী মছলা টি কেঁচাৰ মছলা টি কেঁচাৰ তন্দুৰী টি ৰোজ টি ইয়াত আটাইতকৈ দামী টি কোনটো হয় আপোনাৰ এইটো কেঁচৰটো আৰু কেঁচাৰ মছলা কেঁচৰ থাকে ন কেঁচৰ থাকে কেঁচৰ দি বনোৱা যায় এইটো 80 ৰুপিজ এইটো 80 ৰুপিজ তন্দুৰীটো তাৰপিছত বাকী এইটো গ্ৰীণ টি পোৱা যাব আপোনাৰ গ্ৰীণ টি লেমন আৰু হানি হ'ব এইটো তাৰপিছত আপোনাৰ ইয়াত চেণ্ডউইচটো পোৱা যাব চেণ্ডউইচ আপোনাৰ ভেজ হ'ব চীজ হ'ব পনীৰ হ'ব আৰু স্পেচিয়েল হ'ব আপোনাৰ ইয়াতে আমি সোমালোঁ আপোনাৰ নামটো দেখি খুব ধুনীয়া লাগিল মানে এটা মানে শ্বুট কৰিছে গম পাইছেনে গ্ৰেজুৱেট নিশ্চিতভাৱে এই গ্ৰেজুৱেট হৈ তেওঁ চাকৰি নিবিচাৰি আমাৰ চাহৰ যিটো এটা জনপ্ৰিয় আছে আমাৰ অসমত নিশ্চিতভাৱে জনপ্ৰিয়তা আছে তো কেনেকৈ মনলৈ আহিলে এনেকুৱা যে কৰিম বুলি মানে ভাবিলে যে মানে পঢ়ি আছিল বাৰু দাদা তাৰ পাৰ্চেণ্টেজটো কিন্তু ধুনীয়া আছিল পিছত ভাবিলে যে ঘৰৰ পৰা কৈছিলে আৰু পঢ়িবৰ কাৰণে পিছত তাৰ মানে নিজৰ এটা এক্সট্ৰা মানে কি নিজৰ এটা কিবা বিজনেছ এটা মানে কি চাকৰি কৰা মানে ইমান তাৰ মানে নিজৰ বিজনেছত ছেটিছফেকশ্যন আছে নহয় জানো চাকৰিটো বেলেগৰ তলত কৰিব লাগিব আৰু এটা নিজৰ এটা সুকীয়া স্থান পায় নিশ্চয় আৰু আমাৰ চাহটো যে বাছি ল'লে কিয় বাছি ল'লে চাহটো বাছি ল'লে বেলেগ কিয় বাছি ল'লে বেলেগ মানে চাহটো বহুত জনপ্ৰিয় নহয় জানো চাহটো বাৰু আমাৰ অসমত জনপ্ৰিয়তা আছে নিশ্চিত ন যে আপোনালোকৰ এনেই চাহৰ যিটো এইখন দোকানৰ ব্ৰাঞ্চো খুলিছে নহয় জানো আপুনি তেজপুৰতো মই দেখা পাইছোঁ এখন কেইটা ব্ৰাঞ্চ খুলিছে এতিয়া বৰ্তমান আপোনাৰ এতিয়া বৰ্তমান 3টা খুলিছিলে এতিয়া 2টা বৰ্তমান চলি আছে তেজপুৰ বিশ্বনাথ চাৰিআলি এটা আছে আৰু তেজপুৰ মেডিকেলৰ সন্মুখত এটা আছে মেডিকেলৰ সন্মুখত এতিয়া আৰু বিস্তাৰিত কৰিম বুলি ভাবিছে নিশ্চিতভাৱে ন বুলি ভাবিছোঁ ইয়াৰ পৰা মেডিকেলৰ পৰা অলপ পালে গ'লে আগুৱাই গ'লে কলেজ এখন আছে নেকি সেইখিনিতে তাৰ তাতো এটা হেৰিখন খুলিব বুলি ব্ৰাঞ্চ এটা খুলিব পাৰিব বুলি ভাবিছে এনেই হেৰি আপোনাৰ এই মেইন হীৰকজ্যোতিয়ে এতিয়া মানে কি আমাৰ তেজপুৰৰ ল'ৰা নহয় জানো এতিয়া তেওঁ ভাবিছে বেলেগ জিলাতো তেওঁ কৰিব বুলি ভাবিছে আৰু নহয় জানো যিহেতু ভালেই চলিছে নহয় জানো আৰু নামটোৱে খুব ধুনীয়া আকৰ্ষণ কৰে মই নিশ্চিত এইফালে যাওঁতে মই সোমাই গ'লোঁ আপোনালোকৰ তাত যাওঁতেও চাই গৈছোঁ আৰু ভাবিলোঁ নহয় একাপ চাহ খাই যাব লাগিব কেনেকুৱা উপাৰ্জনটো কেনেকুৱা ভাল নহয় জানো ঠিকে আছে ভাল ন আৰু যিখন তেজপুৰত আছে সেইখন কি কেনেকুৱা সেইখনৰ উপাৰ্জন কেনেকুৱা ভাল ন সেইটো মানে ভাবিছোঁ মানে আৰু বেলেগ জেগাত আৰু দিম বুলি ভাবিছোঁ মানে ব্ৰাঞ্চ খুলিব আৰু আপোনালোকে হয় এতিয়া আমাৰ যেনেকুৱা ভাৰতৰ এজন MBA ছাইৱালা এজন আছে আপোনালোকে নাম শুনিছে চাগে তেওঁ এনেকুৱা ধৰণৰ MBA ছাইৱালা বুলি এটা ব্ৰাঞ্চ খুলিলে এতিয়াতো সমগ্ৰ ভাৰততে তেখেতৰ এতিয়া হেৰি আছে নহয় জানো এতিয়া আপোনাৰ তাত আহিলে আমাৰ যদি কোনোবা এনেকুৱা মানুহ আহে বা আমাৰ কাষ্টমাৰ আহে মেইনলি আমাৰ আপোনাৰ মেনুৰ ভিতৰত এইকেইটা মেনু আছে নহয় জানো এইকেইটা খাব পাৰিব আপোনালোকে লাচ্চিকেইটাও আছে লাচ্চিও পায় ন মাটকা লাচ্চি 40 ৰুপিজ স্পেচিয়েল মাটকা লাচ্চি 60 ষ্ট্ৰবেৰী লাচ্চি 50 ৰুপিজ মেংগো লাচ্চি 50 ব্লেক কাৰেণ্ট লাচ্চি 50 এণ্ড পাইনএপল লাচ্চি 50 ইয়াৰ ভিতৰত কোনটো চলে আপোনালোকৰ লাচ্চিৰ ভিতৰত মানুহে কোনটো বেছি ভাল পায় স্পেচিয়েলটোৱে চলে আৰু স্পেচিয়েল মাটকা লাচ্চি কিছুমানে মেংগোটো বিচাৰে কেতিয়াবা পাইনাপল কম চলে আৰু স্নেক কিনিটো আপোনালোকে নিজে বনাই নে বেলেগৰ পৰা কিনি আনে স্নেকটো আপোনাৰ হেৰি আহে পাৰ্চেল
আৰু বাকীকেইটা স্নেককেইটা এই পেটিছ সমোচা এইকেইটা মানে কি অলপ বেলেগ হেৰি বেকাৰী দোকান আছে আৰু তাৰ পৰা বস্তুটো চাপ্লাই আহে অ'কে আৰু নেক্সট মানডেৰ পৰা লাচি পুৰি সেইটো পুৰিও আহিব পুৰিও আহিব ৰাতিপুৱা সময় পুৰি আৰু চব্জি আহিব পুৰি চব্জি সেইটো মানে এক্সট্ৰাকৈ আৰম্ভ কৰিব আৰু এতিয়া ৰাতিপুৱা সময়ত হ'ব পিছবেলা নাথাকিব সেইটো ব্ৰেকফাষ্টৰ কাৰণে কৰিব লাঞ্চটো নাথাকিব লাঞ্চটো নাথাকে অকল মানে চাহক বেছি গুৰুত্ব দিছে আৰু নহয় জানো চাহটো বেছি গুৰুত্ব দিয়ে চাহৰ লগত বেছিকৈ আপোনাৰ হেৰি চেণ্ডউইচটো চলে ভেজ চেণ্ডউইচটো বেছিকৈ চলে আৰু চাহৰ লগত সেইটো মানুহে মানে চবেই পচন্দ কৰে আৰু এতিয়া কেতিয়াৰ পৰা এইটো কৰিব পুৰি চব্জি বা হেৰিৰ কাৰণে এইটো নেক্সট মানডেৰ পৰা কৰিব আজি ফ্ৰাইডে আৰু আপোনালোকে চাহবিলাকতো গোটেই এইবিলাক কাপবিলাক যে ইউজ কৰে এইটো প্লাষ্টিক ইউজ নকৰে নহয় এইটো হেৰি বা কাপবিলাক ইউজ কৰে আপোনালোকে এনেকুৱা ধৰণৰ কাপবিলাক ইউজ কৰে এইটো মাটিৰ কাপ নহয় জানো এইটো মাটিৰ এইটো ক'ৰ পৰা আপোনালোকে আনে এইটো আপোনাৰ গুৱাহাটীৰ পৰা আহিছে অৰ্ডাৰ দিয়ে আৰু আপোনালোকে নহয় জানো তাৰ পৰা লৈ এতিয়া এটা কথা মানে প্লাষ্টিকটো আপোনালোকে ইউজ নকৰে এইটো এটা বহুত ভাল কথা আৰু বাকী এইটো খুব ধুনীয়া লাগিছে আপোনালোকৰ কামখিনি আপোনালোকে নিজে কৰে নহয় জানো আমি নিজে কেইটা এইখিনি আহকচোন আৰু যদি আপুনি যদি ইয়ালৈ আহে হয় তেজপুৰ মেডিকেলত যদি আহে তেতিয়াহ'লে আপোনালোকে ইয়াত ধুনীয়াকৈ সোমাই পেলাই চাহ তাহ খাই যাব পাৰিব আপোনালোকে ব্ৰেকফাষ্ট যেতিয়া আপোনালোকে কৰিব তেতিয়া ব্ৰেকফাষ্টটো আমি ঘৰত যাওঁতে ইয়াতে খাই যাম ইয়াতে খাই যাব পাৰিব নহয় জানো কিন্তু নিশ্চিতভাৱে ভালেই হ'ব মই গ্ৰেজুৱেট বন্ধুৰ উত্তৰটো কামনা কৰিছোঁ ধন্যবাদ ন